দুখীয়াৰ দুখ নুবুজে, ঠগিলে দুখীয়া শিপিনী জেউতিদাসক এইবাৰ চৰকাৰে ঠগিলে। অসমীয়া জাতিৰ স্বাভিমান হৈছে অসমীয়া গামোচাখন। ৰাজ্য চৰকাৰেও ইতিমধ্যে অসমৰ থলুৱা দুখীয়া শিপিনীসকলৰ স্বাৰ্থত বহিৰাজ্যৰ পৰা আমদানি কৰা গামোচা নিষিদ্ধ কৰিছে। কিন্তু সেই সময়তেই চৰকাৰৰ প্ৰবঞ্চনাৰ বলি হোৱা এইগৰাকী দুখীয়া শিপিনীৰ ঘটনা পোহৰলৈ আহিছে। হাজো ৰামদিয়াৰ জেউতি দাস নামৰ এগৰাকী অতি দুখীয়া শিপিনীক বিগত 3 বছৰে অসম চৰকাৰৰ হস্ততাঁত আৰু বস্ত্ৰশিল্পৰ প্ৰতিষ্ঠান আৰ্ট ফ্ৰেডে প্ৰবঞ্চনা কৰাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে। অভিযোগ অনুসৰি বিগত 2021 বৰ্ষতে শিপিনীগৰাকীয়ে গুৱাহাটীৰ ৰিহাবাৰীস্থিত শাখাত 84,780 টকাৰ মূল্য গামোচা যোগান ধৰিছিল। যদিও প্ৰতিষ্ঠানটোৱে আজি কুপতি দুখীয়া শিপিনীগৰাকীক গামোচাখিনিৰ মূল্য আদায় নিদিলে। বিগত 3 বছৰে শিপিনী জেউতি দাসে কেইবাবাৰো প্ৰতিষ্ঠানটোলৈ নিজৰ কণমানি কেঁচুৱাটো কোলাত লৈ অহা যোৱা কৰিলে যদিও চৰকাৰী প্ৰতিষ্ঠানটোৰ MD শিৰোমণি বৰদলৈয়ে শিপিনীগৰাকীক গামোচাৰ মূল্য আদায় দিয়াৰ সলনি ঠাট্টা কৰে বুলি অভিযোগ কৰিছে জেউতি দাসে। চৰকাৰে এইবাৰ বিহু পাতিব 1,000 কোটি টকা খৰচ কৰি। পিছে দুখীয়া শিপিনীসকলে পাব লগা মূল্যখিনি ঘূৰাই দিয়ক। নমস্কাৰ, মোৰ নাম শ্ৰী জেউতি দাস। মই আজি 7 বছৰ হ'ল মোৰ এই তাঁতশালখনৰ লগতে মই জড়িত হৈ আছোঁ আৰু এইখনে মোৰ সম্বল হিচাপে মই স্বাৱলম্বী হ'ম বুলি ৰাস্তা বাছি লৈছিলোঁ। কাৰণ গামোচাখন হৈছে আমাৰ অসমীয়া জাতিটোৰ ঐতিহ্যৰ এটা স্বাভিমান আৰু এই গামোচাখন মই বিয়াৰ আগৰ পৰাই গামোচা বৈছিলোঁ আৰু এতিয়াও ভাবিছিলোঁ মই গামোচাখন বৈয়ে স্বাৱলম্বী হ'ম, মোৰ পৰিয়ালটো মই ধুনীয়াকৈ চলাই নিম। তাৰপাছত মই নিজে বোৱা যিখিনি গামোচা পাওঁ সেই গামোচাখিনি মই আৰ্ট ফ্ৰেড ৰিহাবাৰী ব্ৰাঞ্চত দিছিলোঁ। দিলে সেই ব্ৰাঞ্চত মই যোৱা 2021 চনতেই মই গামোচাখিনি দি আহিলোঁ যে এতিয়ালৈকে মানে তাঁত বাতি কাঢ়ি আছোঁ কিন্তু মই পইচাখিনি পোৱা নাই। এতিয়া MD ছাৰৰ ওচৰত গৈছিলোঁ, গৈ পেলাই MD ছাৰক মই যোৱা ডিচেম্বৰতে 2021 চনৰ লাষ্ট ডিচেম্বৰৰ দিনাখন গৈ এপ্লিকেশ্যন কৰিছিলোঁ, ছাৰক কাকুতি মিনতি কৰিছিলোঁ। কিন্তু ছাৰে সেইদিনাখন মোক ক'লে হেৰি আপুনি বেপাৰীহে। মোৰ বহুত দুখ লাগিছিল সেইদিনাখন, মোৰ মনত এনেকুৱা এটা খুন্দা মাৰিছিল বেপাৰী বুলি কোৱাৰ কাৰণে। ছাৰহঁতে ডাঙৰ মানুহ, আমি সৰু মানুহ, মই এজনী শিপিনীৰ কাৰণে মোক তেনেকুৱা ক'লে। শিৰোমণি বৰদলৈ তেখেতে মোক বেপাৰী বুলিও পলঙা কৰিলে। তাৰপাছত যি হওক বাৰু, মই তেখেতক তথাপি কৈছিলোঁ ছাৰ মই যিখিনি কাপোৰ আপোনালোকক দিছিলোঁ সেইখিনি কাপোৰৰ মূল্যখিনি মোক লাগে, মোৰ এটা সৰু পৰিয়াল, মই সৰু পৰিয়ালটো মই তেনেদৰে গামোচা বৈয়েই চলি আছিলোঁ, মোৰ মানুহজনৰো নগণ্য ইনকাম। এতিয়া যি হওক মোক যিখিনি মোৰ মূলধন আছিলে সেইখিনিয়ে মোক ঘূৰাই দিয়ক। কিন্তু 84,750 টকা এতিয়া তেওঁলোকে এতিয়ালৈকে 2021 বৰ্ষ পাৰ হৈ 22-23ত সোমাল, এতিয়ালৈকে তেওঁলোকে মোৰ ফালে কাণসাৰ দিয়া নাই। মই 4-5 বাৰমান গ'লোঁ, এইবাৰ লাষ্ট মই 3 মাহ হ'ল ছাৰৰ ওচৰলৈ গৈছিলোঁ। সেইদিনা মোৰ ইমান জ্বৰ গা, মাইনাজনী সৰু মাইনাজনী কোলাত লৈ গৈছোঁ, তথাপি মোক ছাৰক লগ কৰিব নিদিলে। বাহিৰত মোক কোৱা হ'ল কি হেৰি আপুনি য'ত গামোচাখিনি দিছিলে যাৰ হাতত দিছিলে তেওঁক লগ কৰিব। এতিয়া চাওক MD ছাৰ, আপুনি নিজে আপোনাৰ হেৰি শাখাটো চলাই আছে, তাত কি হৈ আছে কি হৈ থকা নাই সেইটোতো মই নাজানিম। এতিয়া মই যিজনৰ হাতত গামোচাখিনি দিছিলোঁ তেখেতে মই যোৱাৰ পিছত মোক কৈছে কি হেৰি মই এটা এমপ্লয়ীহে, মই আপোনাক ক'ৰ পৰা টকাটো দিম। গতিকে এতিয়া মই কি কৰিম চাওক ছাৰ, আৰ্ট ফ্ৰেডৰ পৰা MD ছাৰে লাষ্ট ডিচিশ্যন মোক সেইটোৱেই দিলে, বোলে গামোচাখিনি আপুনি যাৰ ওচৰত দিছিলে। আপুনি কাৰ ওচৰত দিছিলে গামোচা? মই দিছিলোঁ গোপেশ পাঠক। তেখেত কোন হয়? তেখেতে ৰিচিভ কৰিছিল, তেখেত এমপ্লয়ী হয় আৰ্ট ফ্ৰেডৰ। এতিয়া তেখেতকতো মই বিচাৰি ফুৰিব নোৱাৰোঁ। মই ক'ৰ পৰা নিছিলে এইখিনি গামোচাখিনি? নিছিলে মানে মই তাতে ব্ৰাঞ্চত গৈ গৈ দি আহিছিলোঁ, আগতেও দিছিলোঁ আৰু এতিয়াও তেনেকৈয়ে দি আহিছিলোঁ। পইচা পোৱা নাই নেকি? পাইছোঁ।
আগর পয়সা খিনি মই ধুনিয়াকে পাইছো দুমা তিনি মার মুরতেই পয়সা তো পাও পালে তেও লোকে আরি মানে ফোন হলেও করে মেসেজ হলেও করে আর তো কোনটো ব্রাঞ্চত দিছিলে মই রিয়াবাড়ি ব্রাঞ্চত তে লোকৰ তাতে মই নিজেই লৈ গৈছিল নিজেই লৈ যায় মানে থৈ আইলো তাৰ পিছত এও যায় ৰিসিপ্টটো কাটি আনিছিল আৰু মই বাচ্চাৰ লগত যোৱা দিগদাৰ হৈ কাৰণে এতিয়া মই কি কৰিম কেনেকুৱাকৈ মই আগবাঢ়িম মই নিজেই ভাবি পোৱা নাই গতিকে আমাৰ দৰে মানুহক অকণমান যদি কিবা এটা সহায়ৰ হাত আগবঢ়ায় মই সেইটোৱে কাতৰভাৱে বিনম্ৰভাৱে মোৰ ফালৰ পৰা মই অনুৰোধ জনাইছোঁ হাজুৰ পৰা মৃদুল প্ৰীতম ডেকাৰ ৰিপৰ্ট টাইম 8